সাংস্কৃতিক ঐতিহাসিক গৰিমাৰে মহিমামণ্ডিত অসমীয়াৰ সুৰীয়া মাতকথাতেই প্ৰকাশ পাইছে জাতিটোৰ স্বকীয়তা। অনুভূতিপ্ৰৱণ অসমীয়াই প্ৰবল আত্মাভিমানেৰে টনকিয়াল কৰিছে অসমীয়াৰ সংস্কৃতিৰ ভঁৰাল। নিশ্চিতভাৱে শ্ৰুতিমধুৰ সুৰীয়া সুমধুৰ শব্দই মানুহক আনন্দিত কৰাৰ বিপৰীতে ককৰ্ষ শব্দই মানুহক দিয়ে অপরিসীম মনোকষ্ট। তারি আলমত শ্রদ্ধার কবি শ্রীযুত মনোজ কুমার শর্মাদেবের রচনা করা এটি সুন্দর কবিতা আজি আবৃত্তি করবলৈ লৈছো। কবিতার শিরোনাম অনুভূতি। সুর বুলিলেই মনলৈ আহে এক তৃপ্ত প্রাণর অনুভূতি। সেই সুর লাগিলে বাহির বিননিই হোক কিংবা পচুয়া এই জাৰণীক পিন্ধোৱা প্ৰেমৰ চুম্বনেই হওক বা আই পিতাইৰ মুখেৰে বৰহা আধাখনীয়া আধাফুটা কোনো গীতৰ আন্তৰিক স্বতঃস্ফূৰ্ত প্ৰকাশেই হওক, সুৰ শব্দৰ মুকুতা, সুৰবিহীন শব্দপুঞ্জ অৰ্থপূৰ্ণ হলেও আতাহৰ নামান্তৰ মাথো। সুৰ একাজরে শান্তি পানি আতা যেন কটাঘাত কলাখার অশান্তির অভগন খনি। ধন্যবাদ।